গৰু বিহুৰ দিনটোত ভীষণ ব্যস্ত হৈ থাকিল অভিনেত্রী বৰষাৰাণী বিষয়া আৰু নিশিতা গোস্বামী। শৰীৰ চৰ্চাত বৰষাৰাণী ব্যস্ত হৈ থকাৰ বিপৰীতে নিশিতা আকৌ ব্যস্ত হ'ল কঁকাল ঘূৰাই এপাক নচাত। গৰু বিহুৰ দিনাই ভীষণ ব্যস্ততা দুগৰাকী অভিনেত্রীৰ। আজাৰাত বিহুৰ কৰ্মশালাত ভীষণ ব্যস্ততা নিশিতাৰ। আজি এনেকৈ বিহু আৰম্ভ কৰিবলৈ পাই মই অতি সুখী হৈছোঁ। কণ কণ শিশুসকলৰ লগত, আজাৰাবাসী ৰাইজৰ লগত মই ধন্যবাদ দিছোঁ, সকলোকে ধন্যবাদ দিছোঁ আজি এনেকৈ বিহু উপভোগ কৰাৰ, উপভোগ কৰিবলৈ দিয়া সুযোগ দিয়াৰ বাবে। আন এগৰাকী জনপ্ৰিয় অভিনেত্ৰী নিশিতা। বিহুৰ কৰ্মশালাত ভীষণ ব্যস্ত নিশিতা। কণ কণ শিশুৰ পৰা বিহুৱতীজনীকো নিশিতাই দিছে শিক্ষা। বিহু নৃত্যৰ মুদ্ৰা, সাৱলীল প্ৰকাশভংগীৰ গুৰুমন্ত্ৰ শিকাইছে নিশিতাই। সকলোৱে গাত দেখিছে ইতিমধ্যে বিহু লাগিলে, আৰু আজি এনেকৈ বিহু আৰম্ভ কৰিবলৈ পাই মই অতি সুখী হৈছোঁ। বিহুক লৈ ব্যস্ত হৈ পৰিছোঁ আৰু এয়া আৰম্ভণি। ইয়াৰ পাছত মই ধেমাজি যাম, তাৰপিছত কাইলৈতো গুৱাহাটীতে আছে, এনেকৈ এতিয়া অকণমান ঘূৰিম। ৰাজ্যজুৰি ব্যাপক উৎসাহ উদ্দীপনা, সকলো বিহু হৈছে ৰঙালীৰ মাদকতা। ব্যুৰো ৰিপৰ্ট, DY 365।